নমস্কাৰ বন্ধুসকল, কি খবৰ আপোনালোকৰ? আৰু আশা কৰোঁ আপোনালোকৰ সকলোৰে ভালেই। আৰু প্ৰসেনজিৎ শ্যামৰ অন্য এটা ভিডিঅ'লৈ আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ। আৰু আজি হৈছে দেওবাৰ, আজি আমি ঘৰলৈ যাম, গাঁৱৰ ঘৰলৈ। আৰু এতিয়া শুই উঠিলোঁ, বেছি সময় হোৱা নাই, আজি দেওবাৰ কাৰণে অলপ দেৰিয়ে হ'ল। আৰু এতিয়া শুই উঠি কালি ধোৱাৰ কাপোৰ আছিলে অলপ, সেইবোৰ ৰ'দত দি ল'লোঁ। বহুতেই হয় বিয়া খাব যোৱা কাপোৰ, তাতে বহুতো আছিলে আৰু ডাৱৰীয়া বতৰ, সেইকাৰণে কালি কাপোৰ ধোৱা হ'ল, ভালকৈ ঘৰ চাফা কৰা হোৱাই নাই। আজি আকৌ গাঁৱলৈ যাম, ভাগৰো লাগিছে বহুত বাইকত অহা যোৱা কৰা, কিন্তু নগ'লেও নহ'ব ঘৰলৈ, কাৰণ মানুহ লগোৱা আছিলে, হাজিৰা মানুহ, আৰু সিহঁতক পইচাও দিব লাগিব। আৰু অলপ চায়ো আহিম, বহুত দিনো হ'ল মাঘৰ বিহুতেই যোৱা, সেইকাৰণে আজি যাম। আৰু কাপোৰবোৰ শুকোৱা নাই, অলপ শুকুৱাই লৈছোঁ, অলপ দেৰিকৈ যাম আৰু 11টামান বজাত। কালিৰ পৰা ৰ'দ দিছেহে ভালকৈ। আৰু এতিয়া ৰুটি দুটা দুটা বনাই লওঁ আমাৰ কাৰণে, তাৰপিছত হাজবেণ্ড যাব বাইক ধুবলৈ কাৰণে, বাইকখন ধুই আনিব, তাৰপিছত আমি ঘৰলৈ যাম। আৰু এতিয়া ৰুটিকেইটা মই বনাই লওঁ। আৰু এইফালে পানী গৰম হৈ আছে আৰু মই এতিয়া ৰুটি বনাই লওঁ। ঘৰ চাফা কৰা একেবাৰেই হোৱা নাই, কাৰণ সময়ে পোৱা নাই, ময়ো ডিউটি যাব লগা হয়, এবেলা পাওঁ, সেইবিলাক অকণমান কাম কৰিব পাৰোঁ আৰু আৰু তাতে ডাৱৰীয়া বতৰ এইকেইদিন যিহেতু। বাইকখন ধুই ল'লোঁ, বহুত দিন ধোৱা নাছিলোঁ, লেতেৰা হৈ গৈছিলে, যিহেতু বৰষুণ দি আছিলে সেইকাৰণে বহুত বাইকখন লেতেৰা হৈ গৈছিলে, এইকেইদিন বৰষুণ দি আছিলে জানেই আপোনালোকে। তো বাইকখন ধুৱাই লৈছোঁ, আজি ৰ'দটো ওলাইছে, ধুনীয়াকৈ ৰ'দটো ওলাইছে। এইফালে এইফালে খুৰাজনে বাইকখন ধুই আছে, বহুত লেতেৰা হৈ গৈছিলে। এইকেইদিন মই ঘূৰিলোঁ, অলপ সোণাৰীও গৈছিলোঁ, যিহেতু বৰষুণ দি আছিলে, চিটচিটকৈ বৰষুণ দি আছিলে, সেইকাৰণে বাইকখন ধুই দিলোঁ। আৰু এতিয়া আজি ঘৰলৈ যাম, ছানডে, অলপ লাহে ধীৰে গুচি যাম। বাইক টিপ টপ চফা হৈ গ'ল, চাকাত চাক, আৰু ধুনীয়াকৈ এতিয়া সৰু আলু, এইটো সৰু আলু আৰু ৰুটি, ৰুটি খাই মেলি এতিয়া ঘৰলৈ গৈ থাকিম লাহে লাহে। ভিডিঅ'টো চাই থাকিব আপোনালোকে। তিতাবৰ আহি পালোঁহি, তিতাবৰ ৰেল ক্ৰছিঙত ৰৈ আছোঁ আৰু, ৰেল আহিব চাগে, সেইকাৰণে গেট পেলাই থৈছে আৰু আমি ৰৈ আছোঁ। আৰু ভাবিলোঁ অকণমান ভিডিঅ' বনাই দিওঁ বুলি, কাৰণ ভিডিঅ'
বনোৱা নাই অহাৰ, আৰু এতিয়া গেট তুলিলে আৰু আমি পাৰ হৈ আহিলোঁ। এয়া তিতাবৰ টাউনৰ মাজত গৈ আছোঁ আৰু তিতাবৰ হৈয়ে আহিলোঁ। আমি এনেই প্ৰায়ে মৰিয়নি হৈয়ে যাওঁ, কিন্তু আজি তিতাবৰ হৈ আহিলোঁ। তিতাবৰ বস্তা ল'ব আছিলে ধান ভৰাবলৈ কাৰণে, মৰিয়নি ফালেও পোৱা যায় কিন্তু তিতাবৰতে আগতে ল'লোঁ কাৰণে সেইফালে দিয়ে আহি গ'লোঁ। আৰু এতিয়া আমি বস্তা লৈ ল'ম আৰু ইয়াতে তিতাবৰত। সেইটোৱে লৈছিলোঁ আমি এবাৰ লৈ গৈছিলোঁ যে গধূলি আহি ৰাতি আহি লৈ গৈছিলোঁ যে মনত আছে, ঢেৰ বিকে নহয় পাহৰিছে। হয় আমি এনেকৈ আহিছিলোঁ। কেইটকা কৈছে এতিয়া? 5 টকা কিমান ল'বি? এজত কেইটকা ক'লে? 80 টকা দিব দিম। এটাত কেইটকাকৈ ক'লে? এটাত সি সেইটো 17 টকা কৈছিলে। 17 টকা নিদিম ক'লে। এতিয়া দাম বঢ়াই দিছে নেকি? ইউটিউব চেনেল আছে, ইউটিউব নহ'লে কি ৰেকৰ্ডিং কৰিছে ক'ব ন, ভাবিব ক'ৰবাত দেখাই দিব হয় নাই। আৰু ইয়াত আমি নিকাপ বিচাৰিছোঁ খুৰা এজনক লাগে বোলে, সেইকাৰণে বিচাৰি আছে, পোৱা নাই এতিয়ালৈকে। পাওঁনে নেপাওঁ জানো, চাওঁ তাকে। যিকেইটা বস্তু দেখাই আছে সেইকেইটা নহয় মানে। এতিয়া আৰু এজন আহিলে, সেইজনে বিচাৰি দিছে আৰু পালে বাৰু অৱশেষত। আৰু এতিয়া আমি ঘৰলৈ গৈ আছোঁ আৰু তিতাবৰৰ পৰা। এয়া ভিতৰুৱা ৰাস্তা। ইফালে বাগান আছে, বাগানৰ মাজে মাজে ভালো লাগে গৈ এনেকুৱা সৰু ৰাস্তাত। খালি অলপ আগলৈ গৈ ৰাস্তাটো বহুতেই বেয়া আৰু বনাই আছে এতিয়া, পিছত ভাল হ'ব আৰু। প্ৰথমত গম পোৱা নাছিলোঁ এইফালে বনাই আছে বুলি, এতিয়া আহিহে গম পাইছোঁ মানে। আৰু এইখন পাহাৰ ছাইডতে, বেছি দূৰ নহয়, দেখিয়ে থাকে, কিন্তু আজি অলপ কুঁৱলী কুঁৱলী হৈ আছে সেইকাৰণে স্পষ্টকৈ দেখা নাই। আৰু এইখনো এখন শ্যাম গাঁৱে হয়, আমাৰ গাঁও নোপোৱাৰ আগতে পায়, ন শ্যাম গাঁও। তিতাবৰৰ ফালেদি আহিলে এখন আগতে পায়, ভিতৰৰ ৰাস্তাত যদি আহে। আৰু যদি তিতাবৰ আৰু মৰিয়নিৰ চিধা ৰাস্তাত যায় তেতিয়াহ'লে নাপাব বাৰু, যদি ভিতৰৰ ৰাস্তাত আহে তেতিয়াহে পায় এখন। এয়া হৈছে নশিয়াম গাঁও আৰু এয়া হৈছে আমাৰ ট্ৰেডিশ্যনেল চাংঘৰ। আৰু এয়া গাঁৱৰ মাজেদি গৈ আছোঁ আৰু। আৰু এয়া নশিয়াম গাঁও পাৰ হৈ আহি মাজুডোখৰ, আৰু এতিয়া পাম আমাৰ গাঁও অৰ্থাৎ বালিজান শ্যাম গাঁও। আৰু এয়া আমাৰ গাঁৱত সোমাইছোঁ আৰু।
আৰু ঘৰ পাই গ'লোঁ। কামখন মোৰ অলপ এনেকুৱা হয় যে এনেকৈ থাকিলেও বিষায় আৰু এনেকৈ থাকিলেও হেলমেট পিন্ধি আহি মোৰ বিষায়। মই মানে ডিঙিটো একদমেই ঠাণ্ডা লগাব নোৱাৰোঁ, সেইকাৰণে মই এখন মাৰিয়ে আহোঁ। এতিয়া আমাৰ বাৰী এখন আছিলে, আগত মই জেওৰা দিয়া নাছিলোঁ। এতিয়া জেওৰা দিবলৈ গ'লোঁ, মই তাত থাকোঁতে ফোন কৰি দিলোঁ, ওচৰৰ মানুহে হয় জেওৰা দি দিলে, চাওঁ মই কেনেকুৱাকৈ দিলে জেওৰা। আগত মানে ইয়ালৈকে মই ডিব্ৰুগড় থাকোঁতে মানে এইখিনিত জেওৰাটো দি থৈছিলোঁ, বহুত বহল হয়তো ইমান, মানে এনেই বাঁহ চাহ কাটি মেলি বহুত হাজিৰা গুচি যায়, পইচা বহুত গুচি যায়, সেইকাৰণে মই জেওৰাটো দিয়া নাছিলোঁ। এতিয়া মই দিয়াই দিলোঁ আকৌ, এতিয়া মই আহি গ'লোঁ যোৰহাট, তো তাকে জেওৰাখন কেনেকৈ দিছে চাওঁ। জেওৰাটো ভালকৈ দিছে বাৰু, মই অলপ কৈছিলোঁ অলপ মজবুতকৈ দিবলৈ, সেইটো দিলোঁ। তো ইয়াত এতিয়া কিবা ৰুব লাগিব। আগত দেউতা থাকোঁতে ইয়াত শাক পাচলি কৰিছিলে, ইয়াতে কচু আলু এইবিলাক বান্ধাকবি এইবিলাক ৰুইছিলে, এতিয়া আকৌ কিবা ৰুব লাগিব। এই কিনাৰে কিনাৰে ভাবিছোঁ কাজি নেমু গছ ৰুই দিম বহাগ বিহুৰ আগে আগে, তেতিয়া নেকি পানীটো আহিব। তাৰপিছত আৰু ভাবিছোঁ তামোল গছকে লগাই দিওঁ, এনেকৈ ভাবিছোঁ আৰু। এইটো ছাইডে আগতে গোটেই তামোল গছে আছিলে, তো মানুহ নেথাকিলে এনেকুৱা হয় আৰু। জেওৰাটো ভালকৈ দিলে, এনেকুৱা এতিয়া মুকলি হৈ আছে। ইয়াত অহা বছৰৰ পৰা কি দিম চিন্তা কৰিম আৰু, তাকে অলপ আপোনালোকক দেখালোঁ ভিডিঅ'টো। আৰু যদিহে মোৰ ভিডিঅ'টো চাই আপোনালোকক ভাল লাগিলে মোৰ চেনেলটো লাইক কমেণ্ট শ্বেয়াৰ কৰিব, আৰু লগতে যিসকলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি দিব। তেতিয়া আজিলৈ আহিছোঁ, ধন্যবাদ।